যেতিয়ালৈকে ভগৱানে নিবিচাৰে তেতিয়ালৈকে মানুহে হাজাৰ চেষ্টা কৰিলেও একো কৰিব নোৱাৰে। বাকী কি কথা আছিলে? বিয়াত কেইগৰাকীমান মহিলাই আপোনাৰ ছোৱালীৰ কথা উলিয়াইছিল। এটাৰ পাছত এটা সমস্যাই লগ্নেৰা হৈছে তাইক। এই গাভৰু ছোৱালী থাকিলে সমস্যা থাকিবই। বিয়াখন ভগাৰ বাবে এতিয়ালৈকে কিমান যে ফোন আহিল মানুহবোৰৰ। কোন ল'ৰাই নিজৰ হ'বলগীয়া পত্নীগৰাকীক প্ৰেমিকাৰ সৈতে চাব পাৰিব? মানৱ বাধ্য হৈছে তেনেকুৱা ব্যৱহাৰ কৰিবলৈ।